এইফালে চাওক ইয়াত পানী পুৰা ওপৰৰ পৰা আহি পৰি আকৌ ইয়াত পৰিছেহি এইটো এটা সৰু এটা ৱাটাৰফলছ ইয়াতো হৈছে কাৰ্বি আংলঙত অৱশ্যে এনেকুৱা সৰু সৰু ৱাটাৰফলছ বহুত আছে কিছুমান ৱাটাৰফল হয়তো মানুহে এতিয়াও দেখাই নাই এইটো ৱাটাৰফলছটো মই যিমান দূৰ জানো বেছি দিন হোৱা নাই ওলোৱা জংঘলৰ মাজত কেতিয়াবা ৱাটাৰফলছটো কোনোবা মানুহে গৈ দেখাৰ পিছতে সেইটো এটা টুৰিষ্ট এট্ৰেকশ্যন হৈ যায় তো এইটো ৱাটাৰফলছটো হয়তো তেনেকুৱা এটা ৱাটাৰফলছে হ'ব চাগে মই যিমান দূৰ শুনিছোঁ আমিও বহুতবাৰ এইফালে নহ'লেও হামৰে নাহিলেও এই ৱাটাৰফলছটো বিশেষকৈ দেখা নাই বা শুনাও নাই কিন্তু এইবাৰ শুনিছোঁ আৰু এবাৰ আহি গ'লোঁ এইটো কাৰণে গুড মৰ্নিং গাইজ ৱেলকাম বেক টু দ্য চেনেল আশা কৰোঁ সকলো ভালে আছে আজি ভিডিঅ'টোত মই অকলেহে আছোঁ বেক কেমেৰা দি আছোঁ কাৰণে চাগে ধৰিব পৰা নাই মই আজি অকলে আছোঁ জোনমণি নাই মই এতিয়া আছোঁ একজেক্টলি ক'বলৈ গ'লে মই বৈঠালাংছো যিটো কাৰ্বি আংলঙৰ বৈঠালাংছো এৰিয়া আপোনালোকৰ আগত ভিডিঅ'ত মই আপোনালোকক জনাইছোঁৱেই আমি তো সেই তাতে আছোঁ এতিয়া তাৰ পৰা এটা বিশেষ এটা ৱাটাৰফল চাবলৈ গৈ আছোঁ যিটো ৱাটাৰফলছৰ কথা মই আগতে শুনাও নাছিলোঁ কিন্তু কিবা এটা কাৰণে এইফালে আহিলোঁ আহি পেলাই গুগল মেপত দেখিলোঁ ৱাটাৰফলছটো ফটো চটো চালোঁ তো ফটো চাই পেলাই ভালেই লাগিলে তো তাকে ৱাটাৰফলছটো চাবলৈ গৈ আছোঁ আপোনালোককো ৱাটাৰফলছটো দেখুৱাম এতিয়া গৈ পাব পাৰোঁ নে নোৱাৰোঁ নাজানো কাৰণ ৰাস্তা একেবাৰে বেয়া দেখিছে একেবাৰে ঠেক ৰাস্তা দুখন গাড়ী যেনে তেনে যাব পাৰেহে ডাঙৰ গাড়ী আহিলেতো শেষেই আৰু তো তাকে গৈ আছোঁ আপোনালোকক এয়া দেখিছে একেবাৰে খুব স্পীডত বাইকবিলাক আহে বৰ দিগদাৰ হয় সন্মুখৰ পৰা যেতিয়া গাড়ী আহি যায় তেতিয়া আৰু দিগদাৰ হৈ যায় তাতে এখন হাতেৰে গাড়ী চলাই এখন হাতেৰে ব্লগিঙো কৰি আছোঁ তো অলপ দিগদাৰ হয় তথাপিতো আজি যিহেতু জোনমণিৰ লগত নাই তো অকলেই কৰিব লাগিব এয়া গাড়ীবিলাক আহিলে বৰ দিগদাৰ হৈ যায় এনেকুৱা চিটুৱেশ্যনত মানে অট'মেটিক গাড়ী হ'লে ভাল হয় তেতিয়া এখন ফ্ৰী হৈ যায় আৰু গিয়াৰ চিয়াৰ চেঞ্জ কৰিবলগীয়া কথা নাই কিন্তু এতিয়াতো আৰু অট'মেটিক নাই মেনুৱেলে চলাব লাগিব আৰু মেনুৱেল চলোৱাৰ লগে লগে দুইখন হাতৰ কাম হয় তথাপিতো দুইখন হাতৰ কাম এতিয়া এখন হাতেৰে কৰি গৈ আছোঁ এতিয়া ৱাটাৰফলছ ইমান দূৰ কষ্ট কৰি আহিলোঁ কিন্তু ৱাটাৰফলছটো গৈ পাওঁগৈ নে নাপাওঁগৈ নাজানো আৰু গৈহে আছোঁ যদি গৈ পাওঁ আপোনালোকক দেখাম আৰু গৈ নাপালে আৰু নাই আৰু যেতিয়া ভিডিঅ'টো নিদিওঁ আৰু ৰাস্তা দেখিছে একেবাৰে বেয়া কাৰ্বি আংলঙত এইটোৱে বহুত ডাঙৰ প্ৰব্লেম কমিউনিকেশ্যনৰ প্ৰব্লেম বহুত বেয়া গাড়ীও একেবাৰে শেষ হৈ যায় আৰু গা একেবাৰে বিষ হৈ যাব সদায় এইবিলাক ৰাস্তাত অহা যোৱা কৰিলে গাও বিষ হ'ব আৰু গাড়ীও শেষ হ'ব বহুত জেগাততো ডাঙৰ ডাঙৰ খাল ৰাস্তা নাই এইবিলাক দেখিছে আৰু ভিডিঅ'টো সেইটো কাৰণে অকণমান লৰি আছে কাৰণ ৰাস্তাটো বেয়া ৰাস্তাটো সমান হ'লে ভিডিঅ'টো ভাল হয় কিন্তু ৰাস্তাটো বেয়া কাৰণে ভিডিঅ'টো বহুত লৰি থাকে তো ইমান ভাল নহয় ভিডিঅ'টো তো চাই থাকক ভিডিঅ'টো শেষলৈকে চালে ৱাটাৰফলছটো দেখা পাব আৰু স্কিপ কৰি নাচাব এতিয়া আমি ৱাটাৰফলছটোলৈ খোজকাঢ়ি গৈ আছোঁ ৰাস্তা একেবাৰে বেয়া সাপ চাপ নোলালেই হ'ল আৰু বাকী ইমান বেলেগ ভয় একো নাই মানুহ দুনুহো নাই ওচৰে পাজৰে য'ত গাড়ী ৰাখিছিলোঁ তাতে ওচৰতে এখন নে দুখন দোকান আছিল সিমানে আৰু বাকী এফালে মানুহ তেনেকৈ দেখাই নাই এতিয়ালৈকে য'ত ৱাটাৰফলছটো আছে তাত হয়তো মানুহ থাকিব চাগে গম নাপাওঁ গ'লে গম পাম আৰু গৈ পালেগৈ এতিয়াও অলপ দূৰ আছে চাগে পানীৰ শব্দটো শুনি আছোঁ কিন্তু ৱাটাৰফলছটো এতিয়ালৈকে দেখা নাই পানীৰ শব্দটো বহুত দূৰৰ পৰা মানে মেইন ৰাস্তাৰ পৰাই দেখা পোৱা গৈছিল কিন্তু বহুত দূৰ খোজকাঢ়িব লগা হ'ল ইমান দূৰ ভবা নাছিলোঁ ইমান খোজকাঢ়িব লাগিব বুলি এতিয়া গৈ আছোঁ আৰু ৱাটাৰফলছটো পামগৈ কাঢ়ি অৱস্থা একেবাৰে বেয়া হৈ গৈছে তথাপিতো গৈ আছোঁ ৱাটাৰফলছটো পাওঁগৈ নে নাই নাজানো কিন্তু ঘামি জামি অৱস্থা নাই এনেকুৱা ওখ চাপৰ বহুত আছে যিটোৰ কাৰণে মানে বহুত খোজকাঢ়িব লগা হৈছে তথাপিতো আৰু ইমান দূৰ আহিছোঁ যেতিয়া ৱাটাৰফলছটো চাই যাওঁ বুলিয়ে ভাবিছোঁ আধা ৰাস্তাৰ পৰা উভতি গ'লে পিছত মনটো বেয়া লাগিব তো সেইটো কাৰণে ভাবিছোঁ এবাৰ চায়ে যাওঁ আৰু তো গৈ আছোঁ কিন্তু একেবাৰে অৱস্থা নাই ঘামি জামি ভাগৰো লাগি গৈছে বহুত দূৰ খোজকাঢ়ি তো গৈ আছোঁ যদি দেখা পাওঁগৈ আপোনালোককো দেখুৱাম চাই থাকক ভিডিঅ'টো তো দেখা পাব আৰু যদি দেখা পাওঁ তেতিয়া ভিডিঅ'টো দিম নহ'লেতো ভিডিঅ' নিদিওঁ আৰু তেতিয়া নকৰোঁ ভিডিঅ'টো আৰু এতিয়া ৱাটাৰফলছটোলৈ গৈ আছোঁ আপোনালোকে দেখিছে ৰাস্তাৰ অৱস্থা কেনেকুৱা বহুত ঠেক ৰাস্তা এফালে মানুহ খোজকাঢ়ি যেনে তেনে আহিব পাৰে আৰু বাকী পানী চানী পৰি অলপমান পিছলো হৈ আছে ৱাটাৰফলছটোৰ নাম হৈছে টাই ইকপি ৱাটাৰফলছ হয়তো এইটো কাৰ্বি ভাষাৰ শব্দ হ'ব চাগে টাই ইকপি ইয়াৰ মিনিংটো কি হয় মই নাজানো এনেই মই গুগল মেপত চাওঁতে নামটো তেনেকৈ পাইছিলোঁ
গুগল মেপত ফটো আছিল মানুহে গা ধুই থকা, কিন্তু এতিয়াতো মই কাপোৰ চানি নাই তেনেকৈ চব গা ধুব নোৱাৰিম। ৰাস্তা দেখিছে একেবাৰে অৱস্থা নাই, ৰাস্তা একেবাৰে ঠেক ৰাস্তা, গাড়ী ক'ৰবাতে ৰাখিলোঁ। এতিয়া খোজকাঢ়ি গৈ আছোঁ, ভাগৰ লাগি গৈছে, বহুত দূৰ খোজকাঢ়িলোঁ। এতিয়া যাব পাৰোঁগৈ নে নোৱাৰোঁগৈ, জেগাটো গৈ পাওঁ নে নাপাওঁগৈ একো গম নাপাওঁ। আজি জীৱনত প্ৰথম আহিছোঁ এইফালে, ৰাস্তা চাস্তা চিনি নাপাওঁ, মানুহো নাই, মই অকলে অকলে গৈ আছোঁ। এতিয়া ৰাস্তা চাওঁ, একেবাৰে ঠেক ৰাস্তা এটা। ৱাটাৰফলছৰ মাতটো শুনি আছোঁ, কিন্তু কোনফালে আছে ধৰিব পৰা নাই। পানীৰ শব্দটো লাহে লাহে বেছি হৈ হৈ আহিছে, কিন্তু একচুৱেলি ফলছটো কোনখিনি কিবা এটা দেখা পাইছোঁ। এতিয়া সেইটোৱে হয় নে নহয় গম নাপাওঁ আৰু। বাকী চাওক, একেবাৰে জংঘলেৰে ভৰা জেগাটো। ইয়াৰ তলত পানী, খুব স্পীডত পানী গৈ আছে। আচলতে এইফালে অহা নহয়, সেইটো কাৰণে ইমান চিনিও নাপাওঁ। এতিয়া গুগল মেপত দেখিলোঁ এনেকুৱা এটা ৱাটাৰফলছ আছে বুলি, সেইটো কাৰণে আহি গ'লোঁ। আহিহে গ'লোঁ, কিন্তু জেগাটোলৈ গৈ পাওঁগৈ নে নাপাওঁগৈ গম নাপাওঁ আৰু। এনেই তেওঁলোকক সোধোতে পাৰিব বুলি কৈছে। এইবিলাকতো সৰু সুৰা ৱাটাৰফলছ আছে, আছে ৱাটাৰফলছটো দেখা পাইছোঁ, কিন্তু কেমেৰাত কিমান দূৰ ওলাব ধৰিব পৰা নাই। কেমেৰাত এইখিনিৰ পৰা ওলোৱা নাই, আগলৈ যাব লাগিব। বহুত ডাঙৰ ৱাটাৰফলছেই হয়, কিন্তু ৰাস্তাৰ পৰা বহুত দূৰ সোমাব লাগে। বহুত দূৰ খোজকাঢ়ি অহাৰ পিছতহে ৱাটাৰফলছটো পায়। চাওক, এইটো ৱাটাৰফলছটো, বহুত দূৰ খোজকাঢ়ি আহি ফাইনেলি ৱাটাৰফলটো আহি পালোঁ। এতিয়া বৰষুণ দি আছে কাৰণেও হ'ব পাৰে, পানী আছে, কিন্তু তথাপিতো ইমানো পানী নাই। কিন্তু প্ৰপাৰ বাৰিষা যেতিয়া হৈ থাকে তেতিয়া হয়তো পানী হয়তো বেছি হ'ব চাগে। এনেই মই গুগল মেপত চাওঁতে মানুহ সেই তালৈকে মানুহ গৈ পেলাই গা ধোৱাও মই দেখিছোঁ ফটো, কিন্তু এতিয়াতো পানী এতিয়া বহুত বেছি হয়, পানী যাব পৰা অৱস্থাত নাই ইয়াত। আৰু প্লাছ মোৰ হাতত বেলেগ কাপোৰো নাই গা ধুবলৈ। যদি বেলেগ কাপোৰ থকা হ'লে ইয়াত গা ধুব পাৰিলোঁহেঁতেন। তো বাকী আপোনালোকক দেখুৱাই দিছোঁ। চাওক, এইটো ৱাটাৰফলছ। মোৰ শব্দবিলাক ইমান নাহিব চাগে, খুব পানীৰ শব্দ হৈ আছে, গতিকে মোৰ মাতটো চাগে ইমান নাহিব। বাকী ৱাটাৰফলছটো চাওক আপোনালোকে। আৰু অলপমান ভালকৈ ওচৰলৈ আহিলোঁ, অলপমান যেনে তেনে ওচৰৰ পৰা দেখাইছোঁ এবাৰ। চাওক, বহুত ডাঙৰ ৱাটাৰফলছেই হয়, কাৰ্বি আংলঙৰ একেবাৰে ভিতৰুৱা জেগা এটাত আছে। এইটো বৈঠালাংছো কনষ্টিটুৱেঞ্চিতে পৰিব, বৈঠালাংছো যিটো সমষ্টি তাতে পৰিব, সেইটো এৰিয়াতে পৰে। একজেক্টলি জেগাটোৰ নাম কি হয় মই ক'ব নোৱাৰোঁ, এইটো মই বাৰু সুধি পেলাই আপোনাক যদি কোনোবা মানুহ পাওঁ সুধি পেলাই জনাম। আৰু বাকী চাওক অৱস্থা, গোটেইফালে পানী পানী। মই চাওক, এটা শিলত ৰৈ আছোঁ, মোৰ চাৰিওফালে পানী। এনেকৈ ওপৰৰ পৰা পানী আহি পেলাই এতিয়া এই তললৈ লাহে লাহে বৈ গৈ আছে, আৰু একেবাৰে গৈ পেলাই তলত পৰিবগৈ। য'ত আমি গাড়ী ৰাখিছিলোঁ তাৰ পৰাই পানীৰ শব্দ শুনা পোৱা গৈছিল, কিন্তু সেই গাড়ী ৰখা জেগাৰ পৰা প্ৰায় আধা কিলোমিটাৰ বেছি খোজকঢ়াৰ পিছতহে ৱাটাৰফলছটো আহি পোৱা যায়। তো দূৰ আছে অলপমান, আৰু তাতে ৰাস্তাটো ইমান ঠিক নহয়, কেঁচা ৰাস্তা। বৰষুণ দি থাকিলে চাগে আহিব নোৱাৰিমেই, এতিয়া বৰষুণ নাই কাৰণে আহিব পাৰিছোঁ। খালি জেগাটো অলপমান মানুহে লেতেৰা কৰিছে। এইবিলাক ইয়াত মানুহ পিকনিক চিকনিক খাবলৈ আহে হয়তো, আহি পেলাই এইবিলাক এই চিপছৰ পেকেট চেকেট এনেকৈ বহুত লেতেৰা কৰি ৰাখিছে। এইটো আচলতে কৰিব নালাগে, যিহেতু এটা ইয়াত মানুহ আহি থাকে, ইয়াত ফুৰিবলৈ বহুত মানুহ আহে, কিন্তু কাৰণে ইমান চাফাকৈ ৰাখিব লাগে অলপমান। কিন্তু বহুত মানুহ আহে ইয়াত লেতেৰা কৰে, এইবিলাক দেখা পাইছে, বহুত জাবৰ জোথৰ প্লাষ্টিক তেনেকৈ পেলাই থোৱা আছে। চ' এই কথাটো আচলতে মানুহে অকণমান চিন্তা কৰিব লাগে। আৰু বাকী ৱাটাৰফলছটো বহুত ডাঙৰ হয়, বহুত ধুনীয়া হয়, আপোনালোকক দেখুৱাইছোৱেই। তো ইয়াৰ আশে পাশে যদি থকা কোনোবাই যদি ভিডিঅ'টো চাই আছে তেওঁলোকে ইয়াত আহিব পাৰে। আমাৰ বৈঠালাংছোৰ পৰা হাৰ্ডলি 5 কিলোমিটাৰ 5 কিলোমিটাৰ্ছমান হ'ব। তো ৱাটাৰফল চাই হ'ল, এতিয়া খোজকাঢ়ি খোজকাঢ়ি আকৌ গৈ আছোঁ। গাড়ী বহুত দূৰ আগত আছে, কমেও আধা কিলোমিটাৰ ৰাস্তা খোজকাঢ়িব লাগিব, আৰু ৰাস্তাৰ অৱস্থা ইমান ঠিক নহয়। এনেকৈ আৰু খোজকাঢ়ি খোজকাঢ়ি গৈ আছোঁ।
ভিডিঅ'টো অকণমান শেকি হ'ব, চেক কৰি থাকিব, কাৰণ ৰাস্তাটো যিহেতু ইমান ঠিক নহয়। মই খোজকাঢ়ি গৈ থাকোঁতে মোবাইলটো লৰি গৈছে, চ' অলপমান ভিডিঅ'টো লৰিব, তো সেইখিনি আপোনালোকে এডজাষ্ট কৰি ল'ব। আৰু বাকী এটা ধুনীয়া ৱাটাৰফলছ আপোনালোকক দেখুৱালোঁ, আপোনালোকে কেনে পালে চাই পেলাই জনাব। আৰু আপোনালোকেও যদি ওচৰে পাজৰে আছে ইয়াত আহিব পাৰিব, এইটো ৱাটাৰফল চাব পাৰিব। ইভেন আপোনালোকে কাপোৰ কানি লৈ আহিলে ইয়াত গা ধুবও পাৰিব। আচলতে মই এফালে ৱাটাৰফলছ এটা আছে বুলি জনাই নাছিলোঁ, কিন্তু এফালে আহি গুগল মেপত দেখা পালোঁ ৱাটাৰফলছ এটা আছে বুলি। ফটো চালোঁ, চাই পেলাই দেখিলোঁ যে ধুনীয়াই, তো ওলাই আহিলোঁ আৰু চাবলৈ। এনেই আগতে মেইন ৰাস্তা দি যাওঁ যদিও এফালে প্ৰথম আহিছোঁ আজি। তো এইবিলাক পূৰা শিল চিল আছে, যেনে তেনে যাব লাগে। আৰু মাইকী মানুহ অকণমান দিগদাৰ হ'ব আহিলে, কিন্তু জেন্টছৰ একো বিশেষ প্ৰব্লেম হ'ব নালাগে। এয়া চাওক পানী, পূৰা পানীৰ শব্দ শুনা পোৱা গৈছে। মোৰ মাতটো কিমান আহিছে গম নাপাওঁ আৰু। ব'লক তেন্তে গৈ থাকোঁ। তো এইবিলাক দোকান চোকান আছে ইয়াত। গৈ আছোঁ গাড়ীলৈ, অলপমান মেইন ৰাস্তাৰ পৰা তললৈ নামি আহিব লাগে। এতিয়া সেইখিনি উঠিছোঁ, এইখিনি বেছি থিয় হয়। আপোনালোককো ৱাটাৰফলছটো দেখুৱালোঁ, কেনে লাগিলে জনাব কমেণ্টত। আৰু জেগাটোৰ বিষয়ে বিশেষ একো ইনফৰ্মেশ্যন কালেক্ট কৰিব নোৱাৰিলোঁ, কাৰণ ওচৰে পাজৰে তেনেকুৱা একো মানুহ নাই যাক সুধিব পাৰি। সৰু সুৰা দুই এটা ল'ৰা আছিল, সিহঁতে অসমীয়া একো বুজি নাপায়, হিন্দীও বুজি নাপায়, মানে কাৰ্বি সম্প্ৰদায়ৰ হয়। চ' সিহঁতৰ পৰা একো তেনেকুৱা বিশেষ কথা উলিয়াব নোৱাৰিলোঁ। তো বাকী ৱাটাৰফলছটো দেখুৱালোঁ। আৰু ইয়ালৈকে এইটো মেইন ৰাস্তা আহি পালোঁ। ইয়াৰ পৰাই মাতটো শুনা পোৱা যায় ৱাটাৰফলছটোৰ, কিন্তু প্ৰায় আধা কিলোমিটাৰমান খোজকাঢ়িব লাগে, তাৰপিছতহে ৱাটাৰফলছটো পোৱা যায়। চ' এয়া আহি পেলাই মেইন ৰাস্তা এয়া আহি পালোঁ। আৰু ভাগৰ লাগি গৈছে। এইটো চাওক, পাহাৰ এটা আছে, এইটো টিকা পাহাৰ বুলিয়ে কয় চাগে, মই বিশেষ নাজানো, কিন্তু অনুমান কৰিছোঁ টিকা পাহাৰ বুলিয়ে ক'ব চাগে। এতিয়া গাড়ীলৈ খোজকাঢ়িব লাগিব। অলপ আগত গাড়ীখন ৰাখিলোঁ, মই আচলতে ৰাস্তাটো এফালে হয় বুলি নাজানো। গুগল মেপত লোকেশ্যনটো অলপ আগত দেখালে, সেইটো কাৰণে অলপ আগলৈ গৈ গাড়ীখন ৰাখিছিলোঁ। এতিয়া গাড়ীলৈ যাওঁ আৰু ভাগৰ লাগি গৈছে, বহুতো ওপৰলৈ উঠিব লগা হ'ল। নামি যাওঁতে ভাগৰ লগা নাছিল ইমান, কিন্তু ঘূৰি আহোঁতে বেছি ওখলৈ উঠাৰ কাৰণে ভাগৰ বেছি লাগিছে। তাতে ৰ'দডালো বহুত বেছিকৈ দিছে, যিটোৰ কাৰণে বহুত বেছি গৰম লাগিছে। পূৰা চুনচান, মানুহ জানো নাই, শব্দ কোনো হুলস্থুল নাই, কমপ্লিট নেচাৰৰ মাজত আছে। আৰু কাৰ্বি আংলংখন এনেও অলপ তেনেকুৱাই, নেচাৰটো এনজয় কৰিবলৈ হ'লে আপোনালোকে ইয়াত আহিব পাৰে। খালি ইয়াত আগৰ ভিডিঅ'টো কৈছোঁ, ইয়াত এটাই প্ৰব্লেম, ৰাস্তাবিলাক বহুত বেয়া, যিটোৰ কাৰণে মানুহে আহিব বেয়া পায়। তো এয়া চাওক, ৰাস্তা একেবাৰে মাজে মাজে গাঁত, তেনেকৈ আহিলোঁ। আৰু এই ৰাস্তাটো চিধা গৈ পেলাই আকৌ হামৰেনে ওলাবগৈ। ফালৰ পৰা মই বৈঠালাংছো ফালৰ পৰা আহিছোঁ। এতিয়া মই আকৌ ডংকা যাব লাগিব, ডংকাৰ পৰাহে বৈঠালাংছো যায়, চিধা নাযাওঁ, ঘূৰি পেলাই আকৌ অহা ৰাস্তাই ঘূৰি যাব লাগিব। ঘূৰি যাওঁ আৰু ভিডিঅ'টো ইয়াতে শেষ কৰি দিওঁ। এইটো ৱাটাৰফলছটো নামটো মই দেখুৱাইছোঁ, বৰ্ডখন দিয়া আছে, লিহনজাৰ ৱাটাৰফলছ। এনেই ৱাটাৰফলছটো মেপত থাকোঁতে, মেপত যিটো নাম আছিলে সেইটো টাই ইকপি ৱাটাৰফলছ বুলি আছিল, কিন্তু ইয়াত বৰ্ডখনত নামটো বেলেগকৈ আছে, নেচাৰ কনজাৰ্ভেশ্যন প্ৰজেক্ট আণ্ডাৰ হামৰেন চাব ডিভিজন, হামৰেন। চ' হামৰেন চাব ডিভিজনত পৰে, চাব ডিভিজন, কিন্তু এৰিয়াটো বৈঠালাংছোৰ আণ্ডাৰতে পৰিব চাগে। তো এইটো আহিলে আপোনালোকে ইয়াত আহিব পাৰে। আকৌ ডংকা যাম, ডংকাৰ পৰাহে হামৰেন যাব পাৰিম। ডংকাত জুনমনিৰ কিবা এটা কাম আছে, যিটোৰ কাৰণে তাই ডংকাতে আছে, মই এতিয়া ডংকালৈ গৈ আছোঁ। তো ভিডিঅ'টো আৰু ইয়াতে শেষ কৰি দিওঁ। আৰু আপোনালোকে ৱাটাৰফলছটো এনজয় কৰি কেনেকৈ পালে, ভাল লাগিল নে বেয়া লাগিল নে কিবা জনাব। আৰু ভিডিঅ'টোত যদি কিবা ভুল আছে দেখুৱাই দিব কমেণ্টত, আৰু আগলৈ এনেকৈ ভিডিঅ' দি থাকিম। তো আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ। বাকী লাইক কমেণ্ট কৰিব, আৰু নতুনসকলে ছাবস্ক্ৰাইব কৰিব, আৰু ভিডিঅ'টো স্কিপ কৰি নাচাব, কমপ্লিট চাব বুলি আশা থাকিল। তো বাকী গৈ আছোঁ, আৰু দেখিছে এটা হাতেৰে ব্লগিং কৰিবলৈ অলপ দিগদাৰ, ৰাস্তাটো একেবাৰে অৱস্থা বেয়া, সৰু ঠেক ৰাস্তা। তো ভিডিঅ'টো ইয়াতে শেষ কৰি দিছোঁ।